আজি ছট পূজা দেশবাসীৰ লগতে মহানগৰবাসীৰ উলহ মালহেৰে উদযাপন কৰিলে ছট পূজা। মই বৰ্তমান উপস্থিত আছোঁ মহানগৰী পাণ্ডুঘাটত, ঐতিহ্যমণ্ড পাণ্ডুঘাটত, আৰু ভিডিঅ' জাৰ্ণেলিষ্ট দেখুৱাব ইয়াৰ সমগ্ৰ দৃশ্য। পাণ্ডুঘাটৰ দৃশ্য ইতিমধ্যে বিপুলে দেখুৱাইছে, ভিডিঅ' বিপুলে দেখুৱাইছে ইয়াৰ দৃশ্য। আৰু পুৱাৰ ভাগৰ পৰাই আচলতে যি মহানগৰৰ একাংশ ভক্তপ্ৰাণ ৰাইজ আহি যি মহানগৰ পাণ্ডুঘাটত আহি ইতিমধ্যে উপস্থিত হৈছে, উপস্থিত হৈ তেওঁলোকৰ যি নীতি নিয়ম অনুসৰি আচলতে যি ছট পূজা ইতিমধ্যে পূজা কৰা পৰিলক্ষিত হৈছে। যিহেতু বিহাৰী সম্প্ৰদায়ৰ লোকসকলে সূৰ্য দেৱতাক পূজা কৰিছে, এই ছট পূজাতে সূৰ্য দেৱতাক পূজা কৰে। পূজা কৰাৰ পূৰ্বে প্ৰায় 37 ঘণ্টা উপবাসে থাকি এই পূজা কৰে সূৰ্য দেৱতাৰ কাৰণে, যাতে সকলো অপায় মংগল দূৰ হওক, সকলো অপায় মংগল নাশ হওক, সকলোৱে যাতে সুমতি লাভ কৰে তাৰ কাৰণে আচলতে এই পূজা কৰা তাৰ কাৰণে এই পূজা কৰা হয়। আনহাতে উল্লেখ কৰিব লাগিব যে যি 37 ঘণ্টাকৈ সময় এটা উপবাসে থকাৰ পিছতে সূৰ্য অস্ত যোৱাৰ পিছত পূজা কৰা হয়, আৰু সূৰ্য উদয় হোৱাৰ পূৰ্বে পূজা কৰা হয়। ইয়াত দেখিবলৈ পাইছে মহানগৰী পাণ্ডুঘাটৰ এই দৃশ্য, আমি ND24 দৰ্শকৰ দেখুৱাইছোঁ ইয়াৰ দৃশ্য। পুৱতি নিশাৰ পৰা আচলতে ভক্তপ্ৰাণ ৰাইজসকলে ইয়াতে আহি তেওঁলোকে ফল মূল ধূপ নৈবদ্যৰে তেওঁলোকে ইয়াতে পূজা কৰা পৰিলক্ষিত হৈছে, আৰু আমি পোনে পোনে দেখাই আহিছোঁ এতিয়া পুৱা যি সূৰ্য উদয় হোৱাৰ পূজা কৰি থকা পৰিলক্ষিত হৈছে। সূৰ্য দেৱতাক পূজা কৰি স্নান কৰিব, স্নান কৰাৰ পাছতে এই পূজা সম্পন্ন হ'ব। আৰু কিছু সময় পূৰ্বে এই পাণ্ডুঘাটতে অসমৰ মুখ্যমন্ত্ৰী আহি উপস্থিত হৈছিলে, উপস্থিত হৈ আচলতে তেওঁ পূজা কৰা পৰিলক্ষিত হৈছিলে। আৰু একাংশ ভক্তপ্ৰাণ ৰাইজ আছে, আমি তেওঁলোকৰ যদি মন্তব্য জানিব বিচাৰোঁ, যিহেতু এটা বছৰৰ মূৰত এই ছট পূজা উদযাপন কৰা হয়, কাতি মাহৰ আচলতে শুক্লপক্ষত এই ছট পূজা উদযাপন কৰা হয়। তাৰপিছতে আমি তেওঁলোকৰ পৰা মন্তব্য ল'বলৈ চেষ্টা কৰিম। বাইদেউ, আপোনাৰ ওচৰলৈ আহিছোঁ, আমি দেখুৱাইছোঁ এই দৃশ্য, দেখুৱাইছোঁ যিহেতু পূজাৰ আচলতে যি ছট পূজা আচলতে যি নিয়ম তাৰ জানিছিল। দাদি, আপচে পুছাই কি আজ ছট পূজা হে, ইসকে বাৰে মে কুছ বোল দিও। আজ ছট পূজা হে, সবকো খুশি, ভগবান দে, ছট মাইয়া দে, সবকে খুশি, দুনিয়া আনন্দ রহে, ইসকা পিছে হমু আনন্দ হে। হয়, এয়া আছিল। আৰু একাংশ ওচৰলৈ আমি যাব বিচাৰোঁ, আচলতে তেওঁলোকৰ পৰা মনৰ ভাষ্য জানিব বিচাৰিম। আচলতে অকল বিহাৰী সম্প্ৰদায় লোক বুলিয়ে নহয়, মহানগৰীৰ বিভিন্ন প্ৰান্তৰ পৰা আচলতে ভক্তপ্ৰাণ ৰাইজসকল আহিছে, আমি তেওঁলোকৰ ওচৰলৈ আহিম, কথা পাতিব বিচাৰিম। বাইদেউ, আপুনি ক'ৰ পৰা আহিছে? আমি খানামুখৰ পৰা আহিছোঁ। প্ৰতি বছৰে আহে নে এইবাৰ আহিছে? মই এই ফাৰ্ষ্ট আহিছোঁ, এনে গম পাওঁ ইয়াৰ ছট পূজাৰ কথা, কিন্তু অহা হোৱা নাই, এইবাৰে আহিছোঁ। আজি ছট পূজাৰ দিনাখন কি ক'ব? ছট বিচাৰিলোঁ চবে ভালে থাকক, ছট মাৰিয়া চবক ভালে ৰাখক, আৰু দেশত শান্তি শৃংখলা বজাই থাকক, এইখিনিয়ে মই ভগৱানৰ ওচৰত পূজা প্ৰাৰ্থনা কৰিম। বাইদেউ, আপোনাৰ ওচৰলৈ আহিছোঁ, ক'ৰ পৰা আহিছোঁ? ময়ো সেই খনামুখ চেগেটৰ পৰা আহিছোঁ, ৰয়েল ৰেচিডেঞ্চিত থাকোঁ। বাকী মানে প্ৰথমবাৰ আহিছোঁ, কিন্তু ভাল লাগিছে গোটেইখিনিকে দেখি। বাকী আৰু সকলো ৰাইজৰ ভাল হওক, মই জানো চবৰে সুখ শান্তি আনক। যিহেতু ইতিমধ্যে দেখা পালোঁ যে ভক্তপ্ৰাণ ৰাইজসকল আহি পুৱাৰ ভাগতে ইয়াত আহি পাণ্ডুঘাটত আহি উপস্থিত হৈ এটাই প্ৰাৰ্থনা কৰিছে, যাতে সকলো অপায় মংগল দূৰ হওক, সকলো অপবাস নাশ হওক, নাশ হৈ যাতে সকলোৱে সুখ শান্তি ঘূৰি আহে, তাৰে কামনা কৰা পৰিলক্ষিত হৈছে। আমি আপোনালোকক এই মুহূৰ্তত সেই দৃশ্য দেখুৱাইছোঁ। পুৱাই এনেধৰণে অগণন ভক্ত গৈ উপস্থিত হয় আৰু তেওঁলোকে পূজা অৰ্চনা কৰে। আৰু এই পাণ্ডুপৰ্টত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাও পুৱাই গৈ উপস্থিত হয় আৰু সকলোৰে মংগলৰ কামনা কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আজি সমগ্ৰ দেশৰ লগতে অসমবাসী ৰাইজেও ছট পূজা পালন কৰিছে। যোৱাকালি সকলো ভক্তপ্ৰাণ ৰাইজে, বিশেষকৈ আই মাতৃসকলে সন্ধিয়া সূৰ্য দেৱতাক প্ৰণাম জনাইছে, ষষ্ঠী মাইক ভক্তি অৰ্ঘ যাচিছিলে। আজিও সূৰ্য উদয় হোৱাৰ লগে লগে সকলোৱে সূৰ্যক আৰাধনা কৰিব। মই এই পবিত্ৰ ছট পূজা উপলক্ষে অসমবাসী আৰু সমগ্ৰ দেশৰ ৰাইজক অভিনন্দন জনাইছোঁ আৰু ইমান সুন্দৰকৈ পূজাটো পালন কৰাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ।
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।